যোৱাকালি বকুলিয়া থানার অন্তর্গত ঠেকেরাজান অঞ্চলত ওসি বকুলিয়ায় এটা খবর পাই যে এটা ডকাইতর দলে মানে এটা কিবা ডকাইতি করবর কারণে এটা কিবা প্রিপারেশন করেছে কিবা এক জায়গায় গোট খাব গতি ওসিয়ে এটা পার্টি লো রাতে উলাই যায় আর নিশা প্রায় দেড়মান বজাত এটা অঞ্চলত এম্বুজ পাতে আর তেনেকুৱাকৈ থকা অৱস্থাত কেইজনমান যুৱক তেওঁলোকে অহা সেইখিনিতে সন্ধান পায় আৰু ৰখিবলৈ তেওঁলোকে ইনষ্ট্ৰাকশ্যন দিছিলে নৰখি পেলাই ইটো পক্ষৰ পৰা গুলী চালনা হয় আৰু পুলিচে নিজৰ ছেল্ফ ডিফেন্সত তেতিয়া গুলী কৰিবলৈ বাধ্য হয় কিছু সময় এক্সচেঞ্জ অফ ফায়াৰ হোৱাৰ পিছত গুলীৰ শব্দ নাইকিয়া হয় আৰু তাৰপিছত জেগাটো চাৰ্চ কৰি পেলাই এজন মানুহ ইঞ্জিয়ৰ্ড অৱস্থাত পোৱা যায় এটা .22 পিষ্টল এক ৰাউণ্ড গুলী আৰু কিবাকিবি নথিপত্ৰ পোৱা গৈছে আৰু বাকীকেইজন লোক আমি সন্দেহ কৰিছোঁ যে আন্ধাৰৰ সুযোগ লৈ পলাই গৈছে আৰু তেখেতক ইমিডিয়েটলি হস্পিটেললৈ অনা হয় আৰু হস্পিটেলত অনাৰ পিছত তেখেত মৃত বুলি ঘোষণা কৰে ডক্টৰে আৰু পিছত জানিব পৰা গৈছে যে সেই ব্যক্তিজন শ্বহীদুল ইছলাম তেখেত এজন কুখ্যাত ডকাইত আছিলে আৰু তেখেতৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ গোচৰ ইতিমধ্যে ৰুজু হৈ আছে আমাৰ কাৰ্বি আংলং জিলাতে দুটা কেছত তেখেতক প্ৰয়োজন হৈ আছিলে ডকাইতি কেছত ঠিক তেনেদৰে হোজাই আৰু নগাঁৱতো তেখেত বেলেগ বেলেগ কেছত তেওঁক প্ৰয়োজন আছিলে গতিকে যোৱাকালি এই অপাৰেশ্যনটো হৈছে তেওঁৰ ঘৰ হোজাইৰ দেৱস্থান বুলি আমি জানিব পাৰিছোঁ এতিয়ালৈকে সেই সঠিক তথ্য এতিয়াও পোৱা নাই যোৱাকালি বকুলিয়া থানাৰ অন্তৰ্গত ঠেকেৰাজান অঞ্চলত ওচি বকুলিয়াই এটা খবৰ পাই যে এটা ডকাইতৰ দলে মানে এটা কিবা ডকাইতি কৰিবৰ কাৰণে এটা কিবা প্ৰিপেৰেশ্যন কৰিছে কিবা এক জেগাত গোট খাব গতিকে ওচিয়ে এটা পাৰ্টিলৈ ৰাতি ওলাই যায় আৰু নিশা প্ৰায় ডেৰমান বজাত এটা অঞ্চলত এম্বুজ পাতে আৰু তেনেকুৱাকৈ থকা অৱস্থাত কেইজনমান যুৱক অহা সেইখিনিতে সন্ধান পায় আৰু ৰখিবলৈ ইনষ্ট্ৰাকশ্যন দিছিলে নৰখি পেলাই ইটো পক্ষৰ পৰা গুলী চালনা হয় আৰু পুলিচে নিজৰ ছেল্ফ ডিফেন্সত তেতিয়া গুলী কৰিবলৈ বাধ্য হয় কিছু সময় এক্সচেঞ্জ অফ ফায়াৰ হোৱাৰ পিছত গুলীৰ শব্দ নাইকিয়া হয় আৰু তাৰপিছত জেগাটো চাৰ্চ কৰি পেলাই এজন মানুহ ইঞ্জিয়ৰ্ড অৱস্থাত পোৱা যায় এটা .22 পিষ্টল এক ৰাউণ্ড গুলী আৰু কিবাকিবি নথিপত্ৰ পোৱা গৈছে আৰু বাকীকেইজন লোক আমি সন্দেহ কৰিছোঁ যে আন্ধাৰৰ সুযোগ লৈ পলাই গৈছে আৰু তেখেতক ইমিডিয়েটলি হস্পিটেললৈ অনা হয় আৰু হস্পিটেলত অনাৰ পিছত তেখেত মৃত বুলি ঘোষণা কৰে ডক্টৰে আৰু পিছত জানিব পৰা গৈছে যে সেই ব্যক্তিজন শ্বহীদুল ইছলাম তেখেত এজন কুখ্যাত ডকাইত আছিলে আৰু তেখেতৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ গোচৰ ইতিমধ্যে ৰুজু হৈ আছে আমাৰ কাৰ্বি আংলং জিলাতে দুটা কেছত তেখেতক প্ৰয়োজন হৈ আছিলে ডকাইতি কেছত ঠিক তেনেদৰে হোজাই আৰু নগাঁৱতো তেখেত বেলেগ বেলেগ কেছত তেওঁক প্ৰয়োজন আছিলে গতিকে যোৱাকালি এই অপাৰেশ্যনটো হৈছে তেওঁৰ ঘৰ হোজাইৰ দেৱস্থান বুলি আমি জানিব পাৰিছোঁ এতিয়ালৈকে সেই সঠিক তথ্য এতিয়াও পোৱা নাই